মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আসামিজ পাঠশালালৈ তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো। আবেদন লিখন অনুষ্ঠানত মই ইতিমধ্যে তোমালোকক তিনিটামান প্ৰশ্নৰ মই আবেদন লিখিবলৈ শিকালো। আজি এটা নতুন এটা প্ৰশ্ন, বিধায়কলৈ কেনেকৈ আবেদন লিখিব লাগে সেই বিষয়ে মই তোমালোকক আবেদন লিখি দেখুৱাম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা। ভিডিঅ'টোৰ শেষত মই তোমালোকক এটা স্পেচিয়েল মেছেজ দিম, এটা গুৰুত্বপূৰ্ণ বাৰ্তা দিম, আৰু সেই বাৰ্তাত কি থাকিব তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই গম পাবা। মোৰ ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকনটো প্ৰেছ কৰি থবা। এতিয়া মোৰ প্ৰশ্নটো, আবেদন বিধায়কলৈ আবেদন, এখন ৰাজহুৱা আবেদন। প্ৰশ্নটো হৈছে, তোমাৰ গাঁৱৰ মাজেৰে যোৱা জৰাজীৰ্ণ পথটোৰ মেৰামতিৰ বাবে অনুৰোধ জনাই স্থানীয় বিধায়কলৈ এখন ৰাজহুৱা আবেদন লিখা। প্ৰশ্নটো হ'ল এইটো। এতিয়া মই প্ৰশ্নটো মচি কেনেকৈ আবেদনখন লিখিব লাগিব তোমালোকক দেখুৱাম। আগৰ দৰে প্ৰথমতে লিখিব লাগিব প্ৰতি কমা মাননীয় বিধায়ক মহোদয়। বিধায়ক মানে তোমালোকে জানা MLA বুলি যে কয়, বিধায়ক মহোদয়। প্ৰতি মাননীয় বিধায়ক মহোদয়, এতিয়া তোমালোকে চোৱা অসম বিধানসভাৰ সমষ্টি কেইটা? 126টা। 126টা সমষ্টিৰ নম্বৰ থাকে, 1-2 নম্বৰ থাকে। এতিয়া তোমালোকে যিহেতু মেট্ৰিক পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলে, নিজৰ সমষ্টিটোৰ নম্বৰটো তাত দিব নোৱাৰিবা, কিয়নো পৰীক্ষকে তোমালোক ক'ৰ ছাত্ৰ ছাত্ৰী সেইটো জানিব নালাগিব। গতিকে আমি 126ৰ পিছৰ যিকোনো এটা নম্বৰ আমি দিব পাৰিম, নহ'লে বা সমষ্টি নং ক খ তেনেকৈও দিব পাৰি, তোমালোকে যেনেকৈ ইচ্ছা কৰা। মই ইয়াত দিছো এতিয়া প্ৰতি মাননীয় বিধায়ক মহোদয়, মই 130 নং অসম বিধানসভা সমষ্টি, অসম বিধান সভা সমষ্টি তাৰপিছত স্থান, যিকোনো এটা বৰ্ণ দিবা, স্থান ক, এফালে থাকিব লাগিব তাৰিখ। তাৰিখ লিখাৰ তাৰিখ, যিদিনা লিখা সেইদিনাৰ তাৰিখটো দিব লাগিব। এতিয়া প্ৰতি মাননীয় বিধায়ক মহোদয়, 130 নং অসম বিধানসভা সমষ্টি, স্থান ক। তাৰপিছত আহিব বিষয়। বিষয় আমাৰ প্ৰশ্নমতে বিষয়টো জৰাজীৰ্ণ পথটোৰ মেৰামতিৰ বাবে আবেদন। জৰাজীৰ্ণ পথৰ মেৰামতিৰ বাবে আবেদন। আবেদন এতিয়া বিষয়ৰ পোনে পোনে মহোদয় কমা বিনীত সন্মান সহকাৰে বিনীত সন্মান সহকাৰে আপোনাক জনাও যে আমাৰ গাঁৱৰ মাজেৰে
যোৱা পথটোৰ অৱস্থা অধিক শোচনীয় হৈ পৰিছে। অধিক শোচনীয় হৈ পৰিছে পথটোৰ মাজে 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 পুখুৰী সদৃশ গাঁতৰ পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে যাৰ ফলত গাড়ী মটৰৰ লগতে পথচাৰী মানে ৰাস্তাত খোজকাঢ়ি যোৱা মানুহ, পথচাৰী সকলেও দুৰ্ভোগ ভুগিবলগীয়া হৈছে। এই পথটো যিহেতু যিহেতু কেইবাখনো গাঁৱৰ সংযোগী পথ কেইবাখনো গাঁৱৰ সংযোগী পথ সেয়ে পথটোৰ মেৰামতি খুব জৰুৰী হৈ পৰিছে। গতিকে এই পথটোৰ মেৰামতিৰ বাবে সোনকালে উচিত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে মহোদয়ৰ ওচৰত
বিনম্ৰ বিনম্ৰ আবেদন জনালো বিনম্ৰ আবেদন জনালো গতিকে এই পথটোৰ মেৰামতিৰ বাবে সোনকালে উচিত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে মহোদয়ৰ ওচৰত বিনম্ৰ আবেদন জনালো ইয়াত ধন্যবাদ ধন্যবাদ কমা এখন যিহেতু ৰাজহুৱা আবেদন সেয়ে আমি কেইজনমান মানুহৰ নাম দিব পাৰোঁ ইয়াত ইতি সমূহ অঞ্চলবাসীৰ হৈ সমূহ অঞ্চলবাসীৰ হৈ এক নম্বৰ ধৰা যিকোনো নাম শ্ৰী বিমল তোমালোকে ইয়াত যিকোনো বৰ্ণ লিখিলেও হ'ব দুই নম্বৰ শ্ৰী ৰজত যিকোনো নাম দিব পাৰা খালী উপাধি নিদিলেও হ'ব তেনেকে শ্ৰী কমল তাৰপিছত স্থান লিখি দিবা আমি স্থান ওপৰত লিখিছিলো স্থান ক এতিয়া জৰাজীৰ্ণ পথৰ মেৰামতিৰ বাবে আবেদন মেৰামতিৰ আকাৰডাল থাকি গৈছিলে মাননীয় বিধায়ক মহোদয় মই ইয়াত 130 নং লিখিছো তোমালোকে 126ৰ পিছৰ যিকোনো এটা নম্বৰ লিখিলে হ'ব 130 নং অসম বিধানসভা সমষ্টি স্থান ক বিষয় জৰাজীৰ্ণ পথৰ মেৰামতিৰ বাবে আবেদন মহোদয় বিনীত সন্মান সহকাৰে আপোনাক জনাওঁ যে আমাৰ গাঁৱৰ মাজেৰে যোৱা পথটোৰ অৱস্থা অধিক শোচনীয় হৈ পৰিছে পথটোৰ মাজে মাজে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে যাৰ ফলত গাড়ী মটৰৰ লগতে পথচাৰীসকলেও দুৰ্ভোগ ভুগিবলগীয়া হৈছে এই পথটো যিহেতু কেইবাখনো গাঁৱৰ সংযোগী পথ সেয়ে পথটোৰ মেৰামতি খুব জৰুৰী হৈ পৰিছে গতিকে এই পথটোৰ মেৰামতিৰ বাবে সোনকালে উচিত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে মহোদয়ৰ ওচৰত বিনম্ৰ আবেদন জনালো ধন্যবাদ ইতি সমূহ অঞ্চলবাসীৰ হৈ তোমালোকে 1, 2, 3, 4 এনেকে কিবা নাম লিখি দিব পাৰা গতিকে এইখনে হ'ল বিধায়কলৈ লিখা আবেদন প্ৰশ্নমতে প্ৰশ্ন যদি বেলেগ হয় তেতিয়া মাজৰ কথাখিনিও বেলেগ হ'ব আজিৰ আবেদনখন ইমানেই এতিয়া মই তোমালোকক এটা বাৰ্তা দিম বুলি কৈছিলো ভিডিঅ'টোৰ আৰম্ভণিতে তোমালোকৰ বাৰ্তাটো এনেকুৱা তোমালোকৰ যদি অসমীয়া বিষয়টোৰ যিকোনো প্ৰশ্ন টেক্সট বুকৰে হওক বা ব্যাকৰণেৰে হওক যিকোনো প্ৰশ্ন তোমালোকৰ সুধিবলগীয়া থাকে মোলৈ কমেণ্ট ছেকশ্যনত প্ৰশ্নটো সুধিব পাৰা আৰু মই সেই প্ৰশ্নটোৰ উত্তৰ প্ৰশ্নকাৰীৰ নামৰ লগতে মোৰ পিছৰ ভিডিঅ'টো তোমালোকক দিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে মোক কমেণ্ট ছেকশ্যনত তোমালোকৰ মনত যি যেনেকুৱা প্ৰশ্ন উদয় হয় মোলৈ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা আজিলৈ আহিছোঁ ধন্যবাদ।